1957 চনতে প্ৰতিষ্ঠা হোৱা লাহোৱাল বিৰানাৱা সমষ্টি এটা ঐতিহাসিক সমষ্টি। এই সমষ্টিটো অন্তৰ্গত লাহোৱাল মহাবিদ্যালয় আছে, লাহোৱাল ডিব্ৰুগড় পলিটেকনিক আছে, আৰু RCM আছে, আৰু AMCK আদি কৰি বিমানবন্দৰ আছে। ইমানখিনি থকা স্বত্তেও এই সমষ্টিটো কি কাৰণে কাৰ চক্ৰান্তত চক্ৰান্তৰ বলি হৈ এই সমষ্টিটো বিলুপ্তিকৰণ কৰিব বিচাৰিছে তাক লৈ সন্দেহ হৈছে। কিন্তু এইটো আমি একো নাজানো কিয় কাৰণে এইটো সমষ্টিটো বিলুপ্তিকৰণ কৰিব বিচাৰিছে। কিন্তু আমি এই ৰাইজৰ লাহোৱাল ৰাইজৰ হৈ আমি এই সমষ্টিৰ বিৰোধিতা কৰিছোঁ, বিলুপ্তিকৰণৰ বিৰোধিতা কৰিছোঁ। ইয়াক কোনো কাৰণতে আমি মানি ল'ব নোৱাৰোঁ।